Hello. Hello everyone. Welcome to Smart IAS Foundation. Myself Prince Jain, and today we are going to discuss weekly current affairs from economic perspective. Okay. So এই সপ্তাহৰ যেটো সাম্প্ৰতিক ঘটনাৱলী তাত ইকোনমিক পাৰ্সপেক্টিভৰ ফালৰ পৰা দুটা টপিক বহুত বেছি ইম্পৰ্টেন্ট হৈ পৰে ঠিক আছে one is MPC monetary policy committee and another is NBFC non banking financial companies okay এই দুটা টপিকৰ বিষয়ে আমি বিতংভাৱে আলোচনা কৰিম সো স্টাৰ্ট কৰো ফাৰ্স্ট টপিক RBI MPC বৈঠক মনিটাৰী পলিসি কমিটিৰ এটা বৈঠক হৈছে প্ৰত্যেক কোৱাৰ্টাৰলি এটা বৈঠক চলে হয়নে দ্বিমাসিক বৈঠক বুলি কোৱা হয় তো জেনাৰেলি 2 মান্থছত চলে আৰু এৰ বছৰত 6টা বৈঠক হয় কিন্তু ন্যূনতম ভাৱে 4টা হ'বই লাগিব ঠিক আছে এই বৈঠকত আমি প্ৰথমতে অলপ মনিটাৰী পলিসিৰ বিষয়ে চাই লওঁ what is monetary policy and why monetary policy is required in the country so এটা দেশৰ অৰ্থনীতি চলাই থাকিবলৈ সাধাৰণভাৱে দুটা টাইপৰ পলিসি নিৰ্ধাৰণ কৰা হয় নীতি নিৰ্ধাৰণ কৰা হয় ফাৰ্স্ট গভৰ্নমেন্টে যেটো পলিসি নিৰ্ধাৰণ কৰে তাক কোৱা হয় ফিস্কেল পলিসি ওকে আৰু যেটো অৰ্থনৈতিকভাৱে ব্যাংকেই হোক মুদ্ৰা ব্যৱস্থাই হোক বা অন্যান্য জীবুৰ মানে মানিৰ লগত ৰিলেটেড ওকে ইকোনমি টু চলাই স্মুথ চলাই থাকিবলৈ মনিটাৰী জীবুৰ ফ্ৰেমৱৰ্ক এই ফ্ৰেমৱৰ্কক জুনে পলিসি মেইনটেইন কৰে হেইটো সংস্থা হৈছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া RBI ওকে RBI এ ইকোনমিত যদি কেতিয়াবা ইকোনমি স্লো হৈ থাকে তাক পুশ কৰিবলৈ বা কেতিয়াবা যদি ইকোনমি হাই হৈ থাকে তাক ব্যালেন্স কৰিবলৈ যি ধৰণৰ পন্থা অৱলম্বন কৰে সেই পন্থাকে আমি কি বুলি কওঁ মনিটাৰী পলিসি ঠিক আছে এই মনিটাৰী পলিসি জেনাৰেলি ধৰিলক RBI ইনফ্লেশন কেটাৰ কৰে কি কৰে ইনফ্লেশন কেটাৰ কৰে এতিয়া যদি ইনফ্লেশনটো কেতিয়াবা বহুত বেছি হাই হৈ গৈ থাকে তেতিয়া হলে মনিটাৰী পলিসিৰ একৰ্ডিং ৰিজাৰ্ভ বেংকে কি লয় কন্ট্ৰাকশনাৰী এপ্ৰোচ লয় ঠিক আছে যে ইমান বেছি আউটফ্লো অফ মানি যে মার্কেটত সার্কুলেট হৈ থাকে হে মার্কেটৰ সার্কুলেশন অফ মানি কি কৰে শক কৰি লয় ঠিক আছে মার্কেটৰ পৰা আৰু কেতিয়াবা যদি ইনফ্লেশন নেগেটিভ হৈ থাকে ডাউন হৈ থাকে তেতিয়া দেশৰ অৰ্থনীতি একেবাৰে লো ফেজত থাকে এই ফেজটোক আৰু বুস্ট কৰিবলৈ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এটা এপ্ৰোচ লয় যাক কোৱা হয় এক্সপানশনাৰী মনিটাৰী পলিসি কি কোৱা হয় এইটো কোৱা হয় কন্ট্ৰাকশনাৰী মনিটাৰী পলিসি ঠিক আছে এইটো কোৱা হয় এক্সপানশনাৰী মনিটাৰী পলিসি ওকে যাতে মানি এই ইনফ্লেশনটো এটা সুস্থিৰ ৰূপত থাকে ওকে গতিকে এই মনিটাৰী পলিসি কমিটি এটা গঠন কৰা হয় এই কমিটিয়ে বিতংভাৱে আমি আলোচনা কৰিম কমিটিত কোন কোন থাকে অধ্যক্ষতা কোন কৰে কিমান গৰাকী মেম্বাৰ এই কমিটিৰ থাকে ঠিক আছে আৰু কি কি তেওঁলোকৰ কাৰ্যপ্ৰণালী হয় প্ৰথমতে এটা ৰিসেন্ট নিউজটো আছিল যে বৰ্তমান মনিটাৰী পলিসি কমিটিৰ এটা বৈঠক হৈ গৈছে এই বৈঠকত কিছুমান বৈঠকৰ পৰা উলুৱা কিছুমান আমি ৰিপৰ্টটো চাই লওঁ ওকে আমি জানো আমাৰ ৰেপো ৰেট হয়নে ৰেপো ৰেটটো বহুত দিনৰ পৰাই এটা ষ্টেগনেন্ট ৰেপো ৰেট হিচাপে 5.25 মেইনটেইন হৈ আছে ওকে গতিকে এই মনিটাৰী পলিসি কমিটিও এইবাৰো সৰ্বসন্মতিক্ৰমে ৰেপো ৰেটত অপৰিৱৰ্তিত ৰখাৰ সিদ্ধান্ত লৈছে ওকে নেক্সট নীতিগত স্থিতিৰ যদি আমি কথা কওঁ ঠিক আছে নিউট্ৰাল স্টান্স নিজৰ যেটো নিউট্ৰাল স্টান্স অব্যাহত ৰখাৰ কথা কৈছে নিউট্ৰাল স্টান্স মানে না বহুত বেছি এক্সপানশনাৰী স্টান্স না বহুত বেছি কন্ট্ৰাকশনাৰী স্টান্স
যেটো আগৰ পৰা চলি আহিছে এই স্টান্সটো নিউট্ৰেল স্টান্সত ৰাখাৰ কথা কোৱা হৈছে আৰু বিকাশৰ পূৰ্বানুমান যেটো আমি যে কওঁ ফৰকাস্ট আমাৰ জিডিপি গ্ৰোথ ফৰকাস্ট বুলি যেটো কোৱা হয় ফৰকাস্টিং মানে পূৰ্বানুমান কৰা যেটো আমি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই 2026-27 বৰ্ষৰ বাবে প্ৰকৃত ৰিয়েল জিডিপিৰ যেটো ফৰকাস্টিং এইটো কৰি কৈছে যে আগত যেটো ফৰকাস্টিং কৰা হৈছিল তাতকে 70 বেসিস পইণ্ট ডিক্লাইন কৰি কিমান 70 বেসিস পইণ্ট বিকাশৰ হাৰৰ 70 বেসিস পইণ্ট হ্ৰাস কৰি 6.9% লৈ নমাই অনা হৈছে ঠিক আছে পূৰ্বানুমানত ইয়াতকে আগৰ যেটো অনুমান কৰা হৈছিল ইয়াত অলপ বেছি আৰু আছিল কিন্তু এতিয়া 70 বেসিস পইণ্ট কমাই আনি 6.9% গ্ৰোথ ইন আ ৰিয়েল জিডিপি কথা কোৱা হৈছে এমপিসি ঠিক আছে মুদ্ৰাস্ফীতিৰ প্ৰক্ষেপণ ঠিক আছে এতিয়া মুদ্ৰাস্ফীতি আপোনালোকে আই হোপ জানে দ্ৰব্য মূল্য বৃদ্ধি পায় আৰু মুদ্ৰা মূল্য কমি যায় তাকে কি বুলি কোৱা হয় মুদ্ৰাস্ফীতি বুলি কোৱা হয় ইয়াৰ এটা বিপৰীত এটা কনসেপ্ট আছে মুদ্ৰা সংকুচন তাত কি হয় মুদ্ৰা মূল্য বৃদ্ধি পায় আৰু দ্ৰব্য মূল্য কমি যায় তাক মুদ্ৰা সংকুচন বুলি কোৱা হয় ওকে এটা মুদ্ৰাস্ফীতিৰ হাৰটো আমি যদি চাবলৈ যাওঁ 2026-27 ৰ বাবে স্পেশালি আমি WPI নাচাও আমি কি চাও কনজিউমাৰ প্ৰাইস ইনডেক্স CPI চাও ঠিক আছে এই CPI ইনফ্লেশন টু মুদ্ৰাস্ফীতিৰ হাৰ 4.4 ৰ পৰা 4.5 লৈ বৃদ্ধি কৰা হৈছে মানে এইবাৰ ইনফ্লেশন CPI ইনফ্লেশন স্পেশালি ইনক্ৰিজ হ'ব বুলি পূৰ্বানুমান কৰিছে ঠিক আছে MPC এতিয়া RBI আঙুলিয়াই দিয়া মুখ্য উদ্বেগসমূহৰ ভিতৰত প্ৰথম উদ্বেগটো হৈছে বাহ্যিক বিপদ উদ্বেগ মানে প্রবলেম যেটো সিনারিও ঠিক আছে যেটো সিনারিওয়ে মনিটারি পলিসি হ্যাম্পার করে প্রথমতে বাহ্যিক বিপদ বুলি যদি আমি কবলে যাও আমি আপোনালোকে সবে অবগত যে অন্তৰাষ্ট্ৰীয় বজাৰৰ খুচাৰু ৰূপে চলিবলৈ অন্তৰাষ্ট্ৰীয় ফোৰামত এটা শান্তি বৰ্তি থাকিব লাগিব যেটো এতিয়া বৰ্তি থকা নাই কিয়নো আপোনালোকে এতিয়া যেটো মিডল ইষ্টৰ ক্ষেত্ৰতে হোক হা আৰু ইৰাণ স্পেশালি US ইৰাণৰ যেটো কনফ্লিক্ট সিচুয়েশন চলি আছে স্ট্রেট অফ হরমুজৰ কথাই গো বা বিভিন্ন ইন্টারন্যাশনাল ফোরামত বিভিন্ন কনফ্লিক্ট স্পেশালি সবতকে বেছি এমফেসিস কৰিব স্ট্রেট অফ হরমুজৰ কনফ্লিক্টে জোৰ পৰা নিয়াৰলি 11% ঠিক আছে ক্ৰুড অইল সৰি নিয়াৰলি 20% অফ ক্ৰুড অইলৰ কি কৰা হয় তাৰ পৰা পাস হয় মিডল ইষ্টৰ পৰা আহে বিভিন্ন প্ৰান্তলৈ এই ক্ৰুড অইলটো ৰপ্তানি হয় ঠিক আছে এই স্ট্রেট অফ হরমুজ বহুত দিনলৈ বন্ধ বহুত দিনলৈ বন্ধ হৈ আছিল ঠিক আছে এন্ড দেন ইয়াৰ ফলত কি হৈছে ইন্টাৰনেশনাল মার্কেটত এৰা কিউটিক সিচুয়েশনৰ সৃষ্টি হৈছে আপোনালোকে বহুতে দেখিছে সোশ্যাল মিডিয়া এন্ড অল যত পেট্ৰল ইন্ধন এইবোৰৰ নাটনি দেখা দিয়াৰ কথা কৈছে তথাপিও ভাৰত চৰকাৰে এটা আশ্বাস দিছে যে ভাৰতত ইয়াৰ বহুত বেছি প্ৰভাৱ নপৰিব কিয়নো ভাৰতৰ পৰ্যাপ্ত পৰিমাণে আমি ষ্টক আছে ফৰ ইন্ধন পেট্ৰলিয়ামছ এন্ড অল ঠিক আছে আৰু ভাল কথা কি ভাৰতৰ জাহাজবোৰ ভাৰতৰ পৰিবাহী জাহাজবোৰে স্ট্রেট অফ হরমুজৰ পৰা আহিব পাৰিছে মাজতে এটা ঘটনা পুৰহি সাগে আপোনালোকে এটা ঘটনা শুনিবলৈ পাইছিলে ইৰাণৰ ফালৰ পৰা ভাৰতীয় যেটো ক্ৰুড অইল কঢ়িয়াই অনা জাহাজ তাৰ ওপৰতো গুলি চালনা কৰা হৈছিল এটো এটা another point but yes India has a stable stock of this petroleum products বুলি ভাৰত চৰকাৰে জানিবলৈ দিছে ঠিক আছে তো প্যানিক হোৱাৰ কোনো চিন্তা নাই but the thing is এই বাহ্যিক বিপদে পশ্চিম এছিয়াৰ সংঘাতৰ বাবে শক্তি আৰু অন্তঃগাঁথনি খণ্ডত বিপদাপন্ন হৈছে স্ট্রেট অফ হরমুজ প্ৰণালীৰ যদি আমি কথা কওঁ ঠিক আছে ইয়াত যোগান ব্যাহত হোৱাৰ সম্ভাৱনা অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি এতিয়া এটা ইয়াত সার্কুলার ইফেক্ট দেখা পোৱা গৈছে যদি আমি স্ট্রেট অফ হরমুজৰ কথা চাইলম ঠিক আছে স্ট্রেট অফ যদি হরমুজৰ কথা চাইলো হরমুজৰ পৰা যদি কিবা পেট্ৰল অহাত ব্যাহত হয় এই পেট্ৰলৰ ফলত যেটো সার্কুলার ইকোনমিৰ প্ৰভাৱত ইয়াত কি হ'ব ফেয়াৰ ৰেইজ হ'ব গাড়ীৰ ভাড়াবোৰ বাঢ়ি যাব এতিয়া আমি হে বাস বা সৰু গাড়ীবোৰত চলাও বা বাইক বা কাৰবোৰ চলাও কিন্তু যিবোৰ সামগ্ৰী কঢ়িয়াই অনা বাস বা সামগ্ৰী কঢ়িয়াই অনা ভেহিকলস বা গাড়ীবোৰ সেই সামগ্ৰী কঢ়িয়াই অনা গাড়ীয়ে ধৰি লওক কালি যদি পাঞ্জাবৰ পৰা কিবা বস্তু যদি অসমলৈ আমদানি কৰিব লগা হল
পাঞ্জাবৰ পৰা যদি অসমলৈ আহোতে সেই গাড়ীয়ে যদি 1 লাখ টকা লৈছিলে আজি তাৰ পেট্ৰলৰ দাম ইনক্ৰিজ পাব পেট্ৰল শৰ্টেজ কিয়নো পেট্ৰলৰ দাম ইনক্ৰিজ পাব আমি জানো যেটো বস্তুৰ ডিমান্ড বেছি হয় তাৰ ঠিক আছে অটোমেটিকলি প্ৰাইস ইনক্ৰিজ হৈ যায় হয় না ডিমান্ড বাঢ়িলে প্ৰাইসটো কি হৈ যায় ইনক্ৰিজ হৈ যায় জেনাৰেলি এইটো আমি দেখা পাও হয় নহয় সো জেনাৰেলি হয় কি হেতু ফেয়াৰ বাঢ়ি যাব ফেয়াৰ বঢ়াৰ লগে লগে সামগ্ৰীৰ যেটো বস্তু ট্ৰান্সপোৰ্টেশন কষ্টটো আৰু ইনহেন্স হৈ যাব তাৰ ফলত দা প্ৰডাক্ট ইজ এক্সপেন্সিভ the product get expensive হৈ যাব এইটো এনেকুৱা ধৰণৰ সার্কুলার ইকোনমি ফেয়ার বাঢ়িব ঠিক আছে দেন প্রাইস বাঢ়িব অফ the product price of the product will increase okay দেন কি হৈ যাব প্রাইস বাঢ়িলে মানুহে এই বস্তুটোক কি কৰিব জেনাৰেলি এভয়েড কৰা স্টার্ট কৰিব কিন্তু যদি অত্যাৱশ্যকীয় সামগ্ৰী হয় পণ্যদ্ৰব্য হয় সেইবোৰটো আমি লবই লাগিব তো savings of hamper পরিব জেনারেলি পিপলৰ savings decline হৈ যাব তো এটা সার্কুলার ইফেক্ট প্ৰত্যেক গৰাকী ব্যক্তিৰ জীৱনত দেখা পোৱা যাব এই কথা আরবিআই মুখ্য উদ্বেগ হিচাপে আঙুলিয়াই দিছে ওকে ইয়াৰ প্ৰভাৱৰ কথা মই অলৰেডি কৈছো যে ভূ ৰাজনৈতিক অনিশ্চয়তা হৈছে যেটো ইকোনমি বা অৰ্থনীতিৰ প্ৰধান বিপদ এটা জিওপলিটিক্যাল টেনশনস যদি কোনোবা প্ৰান্তত হৈ আছে আন প্ৰান্তবোৰেও ইয়াৰ প্ৰভাৱ মানে নিজৰ ওপৰত ভুগিব লগা হয় যেনেকৈ এতিয়া স্ট্ৰেট অফ হৰমুজত যদি বিপদাপন্ন সংকটজনক পৰিস্থিতি হৈ আছে ইয়াৰ প্ৰভাৱ স্লাইটলি হলেও ভাৰতীয় ইকোনমিটো পৰিব চাইনিজ ইকোনমিটো পৰিব এন্ড যিবোৰ সাউথ ইষ্ট এছিয়াৰ ইকোনমিজ আছে তাতো পৰা দেখা যাব ঠিক আছে সো মুদ্ৰানীতি কমিটি বা মনিটাৰী পলিসি কমিটি এই কমিটিয়ে নিজৰ বৈঠকত কি আলোচনা কৰিলে ওকে ৰিজাৰ্ভ বেংক আইন 1934 কিয়নো ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া কেতিয়া গঠন কৰা হৈছিল 1935 চনত আৰু বেংকবোৰ যেতিয়া গঠন কৰা হয় সাধাৰণতে সকলো বেংকৰ বাবে প্ৰয়োজন হয় কিন্তু সাধাৰণতে তাৰ আইনটো এবছৰ আগতে ঠিক আছে তেনেকৈ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া স্থাপন কৰা হৈছিল 1935 চনত কিন্তু ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এক্ট 1934 ৰ পৰা লোৱা হৈছিল ওকে ইয়াৰ সংশোধনী হৈছিল 2016 চনত ইয়াৰ ধাৰা 45 জেডবিৰ অধীনত মুদ্ৰানীতি কমিটিৰ এক বিধিবদ্ধ সংস্থা হিচাপে গঠন কৰা হৈছিল মানে যেটো সেকশন 45 জেডবি এ মনিটাৰী পলিসি কমিটিৰ কথা কৈছে ইন দা আরবিআই এক্ট ঠিক আছে সেই সিদ্ধান্ত মৰ্মে এটা মনিটাৰী পলিসি কমিটি গঠন কৰা হয় টু overview the monetary policy of the country ভাৰতৰ যিবোৰ মনিটাৰী পলিসিৰ লগত জড়িত যিবোৰ বিষয় আছে তাক ওভাৰভিউ কৰিবলৈ তাৰ ডিসিশন লবলৈ এটা কমিটি গঠন কৰা হয় যাক কোৱা হয় মুদ্ৰানীতি ঠিক আছে কমিটি ওকে ইয়াত কোন থাকিব আন্তঃগাঁথনি কি who were the member or who are the member of monetary policy committee then let me explain the thing is yet total 6 গৰাকী মেম্বাৰ থাকে মনিটাৰী পলিসিত কিমান গৰাকী মেম্বাৰ থাকে there are 6 members 6 member 3 গৰাকী আহে আরবিআই ৰ পৰা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ পৰা আৰু 3 from government corpora 3 from government okay 3 from RBI and 3 from government এতিয়া RBI ৰ কোন আহে চাওক RBI ৰ 3 গৰাকী যেতিয়া মই কলো 3 RBI এগৰাকী থাকিব RBI ৰ গভৰ্ণৰ এগৰাকী থাকিব RBI ৰ গভৰ্ণৰ আন এগৰাকী থাকিব ডেপুটি গভৰ্ণৰ কোন থাকিব ডেপুটি গভৰ্ণৰ আৰু আন এগৰাকী RBI অফিচিয়েল ঠিক আছে এই 3 গৰাকী RBI ৰ ফালৰ পৰা মনিটাৰী পলিসি কমিটিৰ মেম্বাৰ হ'ব আৰু 3 গৰাকী মেম্বাৰ সৰকাৰে বাছনি কৰি দিয়া 3 গৰাকী ব্যক্তিক পাৰসন A B C from government side 3 গৰাকী ব্যক্তি ভাৰত সৰকাৰে বাছনি কৰি দিয়া এই কমিটিৰ কি হৈ যাব মেম্বাৰ হৈ যাব গতিকে টোটাল 6 গৰাকী মেম্বাৰ এই কমিটিত থাকিব ঠিক আছে ইয়াৰ অধ্যক্ষতা কোনে কৰিব ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰ গৰাকীয়ে এই
মনিটারি পলিসির কি হয়ে যাব অধ্যক্ষ হয়ে যাব ওকে হি ইজ দ্য চেয়ারপারসন অফ হি অর সি ইজ দ্য চেয়ারপারসন অফ মনিটারি পলিসি কমিটি ওকে ইয়ার কুরাম এতিয়া কুরাম মানে কি কুরাম মানে হৈছে ন্যূনতম কিমান গৰাকী মেম্বাৰ হলে কোনোবা এটা ডিসিশনত উপনীত হ'ব পৰা যায় এটা ধৰক ঘৰত যদি 10 গৰাকী মেম্বাৰ আছে কিন্তু ঘৰৰ কিমান গৰাকী ন্যূনতম মেম্বাৰ থাকিলে কোনোবা এটা ডিসিশন লব পৰা যায় ধৰি লওক ঘৰত দেউতাই নাই তেতিয়াহলে ডিসিশন হ'ব জানো বা মা নাই মা কৰবাত গৈছে বা দেউতা কৰবাত গৈছে মা দেউতা এৰি ঘৰত বাকি লৰা ছোৱালী এটো ডিসিশন লব নোৱাৰে in general stance like this ইয়াতো মনিটারি পলিসি কমিটি টু কোনোবা এটা ডিসিশনত উপনীত হবলৈ এটা কোৰাম ব্যৱস্থা কৰা হৈছে কোৰামটো কিমান ন্যূনতম 4% minimum 4% will be there must be there for taking any decisions okay ইয়াত ভোট গ্ৰহণ কৰা হয় কোনোবা এটা ডিসিশনৰ ক্ষেত্ৰত ঠিক আছে জেনাৰেলি সকলোৰ বাবে 6% ঠিক আছে 6 ভোট 6 গৰাকী ব্যক্তিৰে 6টা ভোট থাকে কিন্তু ধৰি লওঁ এনেকুৱা এটা সিচুৱেচন আহি গল 4ত বুলে মানে সপক্ষে 3টা ভোট আহিছে আৰু এগেইনস্টত যদি 3টা ভোট আহিছে এই সিচুৱেচনটো কি হৈ যাব টাই হৈ যাব এই সিচুৱেচনটো হৈ যাব টাই এতিয়া এই সিচুৱেচনৰ পৰা মুক্ত হ'বলৈ কি কৰা হৈছে মনিটারি পলিসিৰ যিগৰাকী চেয়াৰপাৰসন থাকে যিগৰাকী গভৰ্ণৰ থাকে গভৰ্ণৰ যিগৰাকী চেয়াৰম্যানও হয় অফ মনিটারি পলিসি তেওঁক এটা এক্সট্ৰা কাস্টিং ভোট কৰাৰ অধিকাৰ দিয়া হৈছে কি ভোট কাস্টিং ভোট ওকে কাস্টিং ভোট কৰাৰ অধিকাৰ দিয়া হৈছে ঠিক আছে নিৰ্ণায়ক ভোট যাক কোৱা হয় এটা অধিকাৰ দিয়া হৈছে গতিকে ইন জেনাৰেল মনিটারি পলিসি কমিটিত there are 6% and 6 vote if the situation arise like tie situation then monetary policy committee's chairman means the governor of Reserve Bank of India has a extra casting vote ঠিক আছে এইটো মনত ৰাখিব এতিয়া খবৰ যদি আমি ফ্ৰিকুৱেন্সিৰ কথা পাতো কিমান দিনৰ মুৰে মুৰে এই মনিটারি পলিসি কমিটিয়ে এটা মিটিং কৰে সো জেনাৰেলি মুদ্ৰানীতিৰ যেটো দ্বিমাসিকভাৱে মানে দ্বিমাসিকভাৱে দুমাহত এবাৰ এই কমিটিয়ে নিজৰ মিটিং কৰে মনিটারি পলিসি ৰিভিউ বুলি কোৱা হয় তাক ঠিক আছে মনিটারি পলিসি ৰিভিউ কৰা হয় আৰু জেনাৰেলি বছৰত গতিকে 6 বাৰ হ'ব লাগে কিন্তু ন্যূনতম বছৰত 4 বাৰটো মনিটারি পলিসি কমিটিও এবাৰ ৰিভিউ কৰিবই লাগিব বা সভা পাতিবই লাগিব ঠিক আছে এতিয়া কথা হল 2015 চনত ভাৰত চৰকাৰে ভাৰতীয় ৰিজাৰ্ভ বেংকৰ মাজত এটা চুক্তি স্বাক্ষৰিত কৰিছিল যেটো কোৱা হয় এটা এগ্ৰিমেন্ট মনিটারি পলিসি ফ্ৰেমৱৰ্ক এগ্ৰিমেন্ট কি মনিটারি পলিসি ফ্ৰেমৱৰ্ক এগ্ৰিমেন্ট ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ লগত ভাৰত চৰকাৰে এটা চুক্তি স্বাক্ষৰিত কৰিছে যে আগতটো মনিটারি পলিসি ইয়াৰ আগতটো নাছিলে গভৰ্ণৰ অফ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া নিজে অকলে বহি সকলো ডিসিশনস বোৰ লব লগা হৈছিল কিন্তু এটা সময়ৰ পাছত মনিটারি পলিসি কমিটি গঠন কৰা হ'ল যাতে কোনোবা এটা ডিসিশন বায়াসনেস নহয় এটা সিচুৱেচন সৃষ্টি নহয় যে বায়াসনেস আহিছে নেকি কমিটিৰ ডিসিশন সৰি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ গভৰ্ণৰৰ ডিসিশনত গতিকে এমপিসি ক্ৰিয়েট কৰা হ'ল মনিটারি পলিসি কমিটি যাতে কোনো ডিসিশনত বায়াসনেস নাথাকে স্মুথলি ডিসিশনবোৰ লিগেলি লোৱা হয় ঠিক আছে উইদাউট এনি বায়াসনেস কিন্তু তাৰ পাছত ভাৰত চৰকাৰে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ লগত এটা চুক্তি স্বাক্ষৰিত কৰিলে যাক কোৱা হয় মনিটারি পলিসি ফ্ৰেমৱৰ্ক এগ্ৰিমেন্ট এমপিএফএ এই এগ্ৰিমেন্টত কি কৈছে ভাৰত চৰকাৰে বা কি চুক্তি হৈছিল ভাৰত চৰকাৰ আৰু আৰবিআইৰ মাজত ঠিক আছে ইয়াৰ মূল বৈশিষ্ট্য মুদ্ৰাস্ফীতি নিৰ্দিষ্ট লক্ষ্যৰ ভিতৰত ৰখাৰ বাবে আৰবিআই সদায় দায়বদ্ধ হৈ থাকিব মানে ইনফ্লেশন টু সদায় এটা ষ্টেবল কিয়নো আমি জানো বহুত বেছি ইনফ্লেশন হলে বেয়া হৈ পৰে কিন্তু বহুত কম ইনফ্লেশনও অৰ্থনীতিৰ কাৰণে বেয়া গতিকে ইনফ্লেশন সদায় এটা কি থাকিব লাগে ষ্টেবলত থাকিব লাগে ব্যালেন্স থাকিব লাগে ব্যালেন্সত থাকিলে ইকোনমিটো ৰান কৰাত বহুত বেছি সুবিধা হয় আপোনালোকে ইকোনমিৰ যেটো ফাউন্ডেশন ক্লাস তাত ইনফ্লেশনৰ চ্যাপ্টাৰ যেতিয়া পঢ়িছিলে তাত আমি চাইছিলো হাই ইনফ্লেশন লো ইনফ্লেশন ঠিক আছে হাই গ্রোথ লো গ্রোথ এইটো কথা আমি চাইছিলো ওকে ইয়াৰ এই ফ্ৰেমৱৰ্কৰ যেটো লক্ষ্য হৈছে
ওকে এই ফ্রেমওয়ার্কে জেনারেলি সিপিআই ইনফ্লেশনৰ কথা কব ওকে সিপিআই ইনফ্লেশনৰ ওপৰত গুৰুত্ব দি চাব ইয়াৰ লক্ষ্য হৈছিলে ভাৰতত ইনফ্লেশনৰ হাৰ 4% মেইনটেইন কৰি থাকিব লাগে কিমান 4% হা ইয়াত অলপ ডেভিয়েশন পোৱা হৈছে আপুনি ইনফ্লেশন 4% ৰাখিব লাগিব কিন্তু এক্সাক্ট টু 4% বহুত অসম্ভৱ যেন কিন্তু এতিয়া ইয়াত মনিটাৰী পলিসি কমিটিক এটা ডেভিয়েশন দিয়া হৈছে 4 প্লাস মাইনাস 2% ঠিক আছে ইয়াৰ অৰ্থ হৈছে যে 4 পৰা ওপৰত 6% লৈকে ইনফ্লেশন যাব পাৰে তলত 2% লৈকে যাব পাৰে কিন্তু আপুনি চাব লাগিব যে জেনাৰেলি ইনফ্লেশন টু 4% তত এটা স্থবিৰ হৈ থাকে বা স্ট্যাগনেন্ট হৈ থাকে ঠিক আছে দিস ইজ একচুয়াল এগ্রিমেন্ট বিটুইন গভর্নমেন্ট অফ ইন্ডিয়া এন্ড দ্য রিজার্ভ ব্যাংক অফ ইন্ডিয়া ওকে এতিয়া যদি এই যেটো মনিটারি পলিসি ফ্রেমওয়ার্ক এগ্রিমেন্ট সম্পূর্ণভাবে ইমপ্লিমেন্ট নহয় যা কি হবো যে যদি 4% 4 প্লাস মাইনাস 2% এই ইনফ্লেশন রেট টু আরবিআই যদি মেইনটেইন কৰি ৰাখিব নোৱাৰে তেতিয়া ইয়াৰ জবাবদিহিতাটো কাক থাকিব কাক জবাব দিব বা আরবিআই এনসারেবল কেনেকে কৰিব সো ইয়াত এটা ক্লোজ দিয়া হৈছে জবাবদিহি ধাৰা ঠিক আছে আরবিআই ধাৰাবাহিকভাৱে যদি তিনিটা যেটো এমপিসি ত্ৰৈমাসিক মুদ্ৰাস্ফীতি লক্ষ্যত উপনীত হবলৈ ব্যৰ্থ হয় যদি এমপিসিএ বা রিজার্ভ ব্যাংক অফ ইন্ডিয়ায় নিজৰ লক্ষ্য মুদ্ৰাস্ফীতি মেইনটেইন এটা ব্যালেন্সত মেইনটেইন কৰা যেটো লক্ষ্য আমাক দিয়া হৈছে এই লক্ষ্যত মেইনটেইন কৰিবলৈ যদি ব্যৰ্থ হয় তেতিয়া হলে কন্টিনিউয়াসলি কনজিকিউটিভলি 3 কোয়ার্টার তিনিটা কোয়ার্টার যদি এমপিসি বা রিজার্ভ ব্যাংক অফ ইন্ডিয়ায় এই ইনফ্লেশন টু কন্ট্রোল কৰিবলৈ ব্যালেন্সত ৰাখিবলৈ যদি ব্যৰ্থ হয় তেতিয়া হলে তেওঁলোকে ৰিটাৰ্ণ রিজন এক্সপ্লেইন কৰিব লাগিব যে কিয় ইয়াত কোৱা হৈছে কি ক'ব লাগিব বিফলতাৰ কাৰণসমূহ লিখিতভাৱে দৰ্শাব লাগিব আৰু ইয়াৰ প্ৰতিকাৰমূলক ব্যৱস্থাসমূহ কি কৰিব লাগিব তেওঁলোকে দিব লাগিব যে কিয় এনেকুৱা প্ৰবলেমটো হ'ল আৰু এই প্ৰবলেমটোৰ সমাধান কি কৰিলে হ'ব ঠিক আছে সো ইফ মনিটাৰী পলিসি কমিটি cannot stagnate the inflation rate in a given measures then ki hobo monetary policy committee has to state some reasons for this and also the answer for the region okay etia আমি যদি মনিটারি পলিসিৰ লগ পঢ়ো জেনাৰেলি আমি কিছুমান টার্ম পাওঁ কিছুমান ৰেটৰ কথা আমি পাওঁ সো এই ৰেটটো আমি এতিয়া ৰেপো ৰেট প্ৰথম স্লাইডতে আমি চাইছিলো ৰেপো ৰেটৰ বিষয় সো হোৱাট ইজ ৰেপো ৰেটটো হৈছে ভাৰতীয় ৰিজাৰ্ভ বেংকে বাণিজ্যিক বেংকসমূহক সহস্ৰম্যাদী ঋণ প্ৰদান কৰে এটা ধৰক ৰিজাৰ্ভ বেংকৰ পৰা ঠিক আছে ৰিজাৰ্ভ বেংকৰ পৰা যদি কোনোবা কমাৰ্শিয়াল বেংকে ঋণ লব লগা হয় ঠিক আছে লাইক এসবিআই if SBI takes loan from the Reserve Bank of India then Reserve Bank to a commercial bank of loan to di dibo ঠিক আছে loan আৰু ইয়াৰ বিপৰীতে Reserve Bank এ ইয়াৰ ইন্টারেস্ট লব সো G2% ত Reserve Bank এ ইন্টারেস্ট টু লব সেই পার্সেন্ট টু কি ৰেট বুলি কোৱা হয় ৰেপো ৰেট ওকে বজাৰৰ মুদ্ৰাৰ প্ৰবাহ লিকুইডিটি বৃদ্ধি কৰিবলৈ ওকে এটা ৰেপো ৰেট যেতিয়াই কম থাকিব কমাৰ্শিয়াল বেংকে ঋণ বেছিকে লব পাৰিব বজাৰত মুদ্ৰা মানি বেছি আউটফ্লো হ'ব পাৰিব কিন্তু যেতিয়াই যদি ইনফ্লেশন বাঢ়ি আছে বজাৰত মুদ্ৰা বাঢ়ি আছে টকা বাঢ়ি আছে তেতিয়া আরবিআই লাহেকে কি কৰি দিব এই ইন্টারেস্ট ৰেটটো বঢ়াই দিব আৰু ইন্টারেস্ট বাঢ়িলে কমাৰ্শিয়াল বেংকেও লোন লোৱা কি কৰিব লোন এমাউন্টটো কমাই দিব আলটিমেটলি বজাৰটো স্থবিৰ হৈ থাকিব বা বজাৰটো এটা স্ট্যাগনেন্ট টাইপ অফ ব্যালেন্স হৈ থাকিব ঠিক আছে সো ইনফ্লেশনক কন্ট্ৰোল কৰি ৰাখিবলৈ ৰিজাৰ্ভ বেংকৰ হাতত বহুত ধৰণৰ টুলস থাকে তাৰে ভিতৰত এটা টুল হৈছে ৰেপো ৰেট ওকে নেক্সট এটা টুলৰ নাম হৈছে ৰিভাৰ্স ৰেপো ৰেট ওকে যেটো মই ৰেপো ৰেটৰ বিষয়ে কলো হেতুৰ একেবাৰে উলুটা কনসেপ্ট এতিয়া ধৰা ৰিজাৰ্ভ বেংক অফ ইন্ডিয়া কি কৰে কমাৰ্শিয়াল বেংকৰ লগত যদি টকা বেছি হৈ থাকে কমাৰ্শিয়াল বেংকৰ লগত যদি টকা বেছি হৈ থাকে আৰু মাৰ্কেটত মানি আউটফ্লো টু বাঢ়ি গৈ থাকে
তেতিয়া হলে ৰিজাৰ্ভ বেংকে কি কৰে এই কমাৰ্শিয়াল বেংকৰ পৰা ঋণ লৈ লয় লোন লৈ লয় ওকে ৰিজাৰ্ভ বেংক টেক্স লোন ফ্ৰম দ্য কমাৰ্শিয়াল বেংক যদি ৰিজাৰ্ভ বেংকে লোন লৈছে they have to pay some interest to commercial bank that's why reserve bank ke g2 harat commercial bank ঠিক আছে interest দিয়ে g2 percentage এই percentage কোৱা হয় reverse repo okay তো repo rate কি আছিল g2 harat commercial bank ke reserve bank interest pay কৰে আৰু ৰিভাৰ্স ৰেপো ৰেটটো কি হৈছে g2 ৰেটত ৰিজাৰ্ভ বেংকে কমাৰ্শিয়াল বেংকক ইন্টাৰেষ্ট পে কৰে ওকে ফৰ দা সেক অফ মেইনটেইন এ ব্যালেন্স লিকুইডিটি ইন দা মার্কেট ওকে অর ব্যালেন্স ইনফ্লেশন ইন দা মার্কেট ঠিক আছে তৃতীয়টো আছে ক্যাশ রিজার্ভ রেশিও CRR ওকে সো হোয়াট ইজ CRR অর হোয়াট ইজ ক্যাশ রিজার্ভ রেশিও এটো বিষয় আপোনালোকে বহুতো শুনিছে সাগে CRR তো লেট মি এক্সপ্লেইন এতিয়া ধৰি লওক বেংক এটাত বহুতো ডিপোজিট আহে ঠিক আছে টাইম ডিপোজিট আহে ডিপোজিট দুই ধৰণৰ আমি জেনাৰেলি চাও টাইম ডিপোজিট ওকে এটা ফিক্সড টাইমৰ কাৰণে আৰু ডিমান্ড ডিপোজিট সেভিংস একাউন্টৰ যিমান একাউন্ট হয় সব একাউন্টবোৰ ডিমান্ড ডিপোজিটত আহে টাইম ডিপোজিট জেনাৰেলি ফিক্স ডিপোজিটক টাইম ডিপোজিট বুলি কোৱা হয় এটা স্পেসিফিক পিরিয়ড অফ টাইমৰ কাৰণে ডিপোজিট কৰি ৰাখিছে আৰু ডিমান্ড ডিপোজিট মানে আপুনি যেতিয়াই বেংকত যাব টকা উলিয়াবলৈ আপোনাক বেংকে টকা আদায় কৰিব লাগিব বা দিব লাগিব লাইক সেভিংস একাউন্ট ওকে এতিয়া বেংকে যিমান ডিপোজিট আহিছে বেংকৰ যিমান ডিপোজিট আহিছে তাৰ এটা স্পেসিফিক পার্সেন্টেজ যেটো পার্সেন্টেজ আরবিআই রেকমেন্ড কৰিব ধৰি লওক এটা বেংকে 100 crore rupees জমা কৰিছে তার এটা স্পেসিফিক পার্সেন্টেজ ফর এক্সাম্পল সাম ফর দ্য টেকিং এ এক্সাম্পল देयर 25% CRR রেট ওকে যদি হয় তেতিয়া হলে ইয়ার 25 crore rupees commercial bank has to deposit in Reserve Bank of India RBI deposit কৰি ৰাখিব লাগিব ওকে কমাৰ্শিয়াল বেংক বোৰে ৰিজাৰ্ভ বেংক অফ ইন্ডিয়া ডিপোজিট কৰি ৰাখিব লাগিব ফৰ ঠিক আছে ডিউ টু যদি কেতিয়াবা বেংকে তো আৰু এটা ফাংশনও কৰে লোন প্ৰভাইডও কৰে ঠিক আছে এতিয়া লোন প্ৰভাইড কৰোতে যদি ৰিজাৰ্ভ বেংক কমাৰ্শিয়াল বেংক অফ ইন্ডিয়া কমাৰ্শিয়াল বেংকৰ লগত জেনাৰেলি মানিৰ শৰ্টেজ হৈ যায় আৰু ডিমান্ড ডিপোজিটৰ উইথড্ৰল ৰেটটো যদি বাঢ়ি যায় ডিমান্ড ডিপোজিট কিয়নো যেতিয়া তেতিয়া উইথড্ৰ কৰি দিব পাৰে সো যেতিয়া উইথড্ৰল ৰেট অফ ডিমান্ড ডিপোজিট উইল ইনক্ৰিজ বাট বেংক হ্যাজ নো মানি দেন কমাৰ্শিয়াল বেংক ক্যান ইউজ দিস CRR okay use this CRR and তেওঁলোকে ডিপোজিটৰক মানি টু ব্যাক কৰিব পাৰে okay withdrawal ঠিক আছে সো এইটো হৈছে কাম হৈছে CRR নেক্সট এটা কনসেপ্ট আছে SLR স্ট্যাচুটরি লিকুইডিটি রেশিও তো SLR টু যেনেকে CRR বেংকে ৰিজাৰ্ভ কমাৰ্শিয়াল বেংকে এটা পোৰ্শন অফ ডিপোজিট ৰিজাৰ্ভ বেংকত জমা কৰি ৰাখিব লাগে তেনেকে কমাৰ্শিয়াল বেংকবোৰে এটা পোৰ্শন অফ देयर ডিপোজিট দে মাস্ট কিপ ইন देयर হ্যান্ড ফৰ ইমাৰ্জেন্সি সিচুৱেচন এতিয়া স্ট্যাচুটরি লিকুইডিটি ৰেশিওৰ কথা হৈছে মুঠ আমানতৰ এটা নিৰ্দিষ্ট শতাংশ বেংকে নিজৰ ওচৰত জমা ৰাখে ঠিক আছে যিমান লোন দিব লাগে ডিপোজিট আহিছে এই ডিপোজিটৰ পৰা এটা সার্টেন পোর্শন টু ৰিজাৰ্ভ বেংকক দি দিয়া হ'ব এজ লাইক CRR কেস ৰিজাৰ্ভ ৰেশিও কিন্তু বেংকৰ নিজৰ হাততো এটা এমাউন্ট অফ মানি বেংকে ফৰ দা সেক অফ ইমাৰ্জেন্সি সিচুৱেচন তেওঁলোকে হাতত ৰাখিব লাগে এই মানিটোকে কোৱা হয় স্ট্যাচুটরি লিকুইডিটি রেশিও কিমান পার্সেন্টেজ মানি দে হ্যাভ টু কিপ ইন देयर হ্যান্ড দিস রেশিও ইজ নোন এজ স্ট্যাচুটরি লিকুইডিটি রেশিও ওকে এন্ড দেন another eta term ase MSF marginal standing facility ki marginal standing facility ইয়াৰ কথা হৈছে বেংক সমূহে জৰুৰীকালীন নিখাৰ ভিতৰতে ৰিজাৰ্ভ বেংকৰ পৰা ঋণ লয় এতিয়া কেতিয়াবা বেংকে নিজৰ এটা বেংকেটো নিজৰ SLR মেইনটেইন কৰি ৰাখিব লাগিব আৰু কেতিয়াবা যদি লোন দিয়াৰ আগত আৰু প্ৰত্যেক 15 ডেজৰ মৰে মৰে এটা ৰিভিউ হৈ থাকে বেংকবোৰে ঠিক আছে 2 weeks generally এই 2 weeks or ভিতৰত এতিয়া next
15 ডেজ ধৰি লওক 1 তাৰিখে ৰিভিউ হৈ গ'ল 15 তাৰিখে আকৌ বেংকৰ ডিপোজিট ৰিভিউ হ'ব এতিয়া 14 তাৰিখে যদি বেংকৰ লগত টকা নাই ধৰি লওক টকা নাই যিমান এমাউন্ট অফ টকা তেওঁলোকৰ ডিপোজিটত থাকিব লাগিছিল এটা বেংকে নিজৰ লগত সদায় এটা ন্যূনতম ডিপোজিট ৰাখিব লাগে এছএলআৰ হিচাপ ঠিক আছে আনন মেটাৰ আছে ইয়াত বাট এছএলআৰ টো ৰাখিবই লাগিব এতিয়া 15 ডেজৰ যেটি 15 ডেজৰ দিনা ৰিভিউত যদি কিমান টকা না পায় তেতিয়া বেংক হ্যাজ টু পে সাম পেনাল্টি ওকে ফাইনসও দিব লগা হয় গতিকে এই ফাইনসৰ বা পেনাল্টিজৰ পৰা বাচিবলৈ বেংকে কি কৰে ৰিজাৰ্ভ বেংকৰ পৰা শৰ্ট টাৰ্ম এটা উইদিন এ নাইট লোন লৈ লয় ঠিক আছে কিয়নো বেংকে তো নেক্সট কালি ডিপোজিট পাই যাব 16 তাৰিখ মানলৈ ডিপোজিট পাই যাব 15 তাৰিখৰ মিটিংটোতে তেওঁলোকে দেখাব লাগিব যে মোৰ লগত এছএলআৰ আছে বুলি so for the short period of time bank has to take loan from the Reserve Bank of India g2 harat Reserve Bank e teulukok for a short fall teulukor maintain koribole loan provide kore ei loan to ba interest amount to ki boli rate to ki boli koa hoy marginal standing facility msf okay aru last ot eta rate jak koa hoy bank rate mane hoise g2 rate or interest rate ot বাণিজ্যিক বেংকসমূহে এটা লোন প্রভাইড করে টু দা কাস্টমার এতিয়া ধৰি লওক দিস ইজ ব্যাংক ওকে ব্যাংক হ্যাজ টু প্রভাইড সাম লোন টু দা কাস্টমার ঠিক আছে আৰু কাস্টমারে জি2 রেটত ব্যাংক অফ ইন্টারেস্ট দিব ইন্টারেস্ট রেট এইটো কোৱা হ'ব জেনাৰেলি ব্যাংক রেট ওকে দিস ইজ ব্যাংক রেট Understood? Okay. Now, this is your practice question. You can attempt this question and submit your answer in the comment section. Okay. Now, we move toward the next topic, that is NBFC, non-banking financial companies. Okay. এতিয়া যিবোৰ এই টপিকে জেনাৰেলি কৈছে যিবোৰ অপঞ্জীকৃত বিত্তীয় প্ৰতিষ্ঠানবোৰ আছে জেনাৰেলি NBFC তেওঁলোকৰ এটা লিগেলাইজ কৰি তেওঁলোকৰ ফাংশনছবোৰ মেইনটেইন কৰিবলৈ কি কৰা হৈছে কিছুমান নিয়মাৱলী দিয়া হৈছে যাতে তেওঁলোকটো অপঞ্জীকৃত এতিয়া আনৰেজিস্টাৰ্ড বিজনেছৰ ক্ষেত্ৰত আমি নিয়মাৱলী দিলেও আনৰেজিস্টাৰ্ড বিজনেছৰ কোনো ডাটা চৰকাৰৰ হাতত নাথাকে গতিকে তেওঁলোকে মানিব নে নাই এইটো দ্বিধা হৈ থাকে কিন্তু NBFCৰ ক্ষেত্ৰত সরকারে কইছে যে যদিও অপঞ্জীকৃত বা আনরেজিস্টার্ড তেওঁলোকে সার্টেন রুলস এন্ড রেগুলেশন দে শুড ফলো দে মাস্ট বি ফলো ওকে সো দ্য থিং ইজ রিজার্ভ ব্যাংক অফ ইন্ডিয়ায় NBFC UL প্ৰতিষ্ঠানসমূহৰ চিনাক্তকৰণ প্ৰক্ৰিয়াটোক সংশোধন কৰিবলৈ আৰু তেওঁলোকৰ নিয়ন্ত্ৰণমূলক পৰিসৰ সম্প্ৰসাৰণ কৰিবলৈ খচৰা নিৰ্দেশ জাৰি কৰিছে ঠিক আছে কারণ আৰু প্রভাব ইয়াৰ কারণ কি এই পৰিৱৰ্তনে শ্ৰেণী বিভাজক স্বচ্ছ আৰু নৈতিক কৰি তুলিব আৰু স্কোৰিং মডেলত থকা নিয়ন্ত্ৰণমূলক বিবেচনাক আঁতৰাই পেলাব জেনাৰেলি NBFC স্কোৰিং কৰা হয় কোনটো NBFC বেছি ভাল লাইক স্কোৰিং আৰু ইয়াৰ ফলত কি হ'ব এই প্ৰতিষ্ঠানসমূহক চিনাক্তকৰণ তেওঁলোকৰ নৈতিকতাক তেওঁলোকে কাম কৰাৰ যেটো কিয়নো মানি ৰিলেটেড মেটাৰ হয় নহয় সো এই স্বচ্ছতা আৰু নিষ্ঠা তথা নৈতিকতা থাকিব লাগিব এই মনিটাৰী পলিসি সৰি এই যেটো RBI রুলস মতে NBFC এ এতিয়াৰ পৰা তেওঁলোকৰ স্বচ্ছ মানে এটা ক্ৰিস্টেন ক্লিয়াৰ সিস্টেমত চলিব লাগিব ঠিক আছে ইয়াৰ ফলত বজাৰৰ কিবা প্ৰভাৱ পৰিব ব্যক্তিগত আৰু চৰকাৰী খণ্ডৰ বিত্তীয় প্ৰতিষ্ঠানসমূহৰ মাজত এক সমান প্ৰতিযোগিতামূলক পৰিৱেশ নিশ্চিত কৰিব এতিয়া ধৰি লওক নন বেংকিং ফাইনান্সিয়াল কোম্পানিজ বোৰ কি হয় দে ডোন্ট টেক ডিপোজিট ওকে মই যদি এতিয়া তেওঁলোকৰ বেংক আৰু NBFC ৰ মাজৰ ডিফাৰেন্সটো আপোনালোকক দেখাই দিও ফাৰ্স্ট সো হোৱাট ইজ দ্য ডিফাৰেন্স বিটুইন NBFCs এন্ড ব্যাংকস সো যদি ইয়াৰ ক্যাৰেক্টাৰ চাবলৈ যাও বেংক আৰু NBFC ওকে ইয়াত ডিপোজিট ডিমান্ড ডিপোজিট বেংকে তো গ্ৰহণ কৰে জেনাৰেলি demand deposit bank to loy deposit loy but NBFC cannot take demand deposit okay next bank provide check facilities bank e apna check facility provide kore
কিন্তু NBFC এ নিজৰ নামত কোনো চেক ফেসিলিটি প্ৰভাইড কৰিব নোৱাৰে হা they are like a bank but they are not a bank ঠিক আছে তেওঁলোকে বেংকিং কাৰ্যসূচীসমূহ নিজে চলাই থাকে কিন্তু তেওঁলোক বেংক নহয় নন বেংকিং ফাইনেন্সিয়েল কোম্পানিজে হয় ঠিক আছে তেওঁলোকৰ নামতে গোটেই তেওঁলোকৰ উত্তৰটো আছে নন বেংকিং ফাইনেন্সিয়েল কোম্পানিজ ওকে সো NBFC so they cannot provide check deposit insurance bankot jodi apuni toka rakhe so bank provide a insurance to the deposits okay DICGC rule mote bank ke apunar eta specific portion of amount loike apuni jimane deposit na rakhok kiya eta dhorok এটা আপুনি বুলে বেংকত 5000 টাকা ডিপোজিট ৰাখিলে আৰু পাছত বুলে বেংকটো দেৱালিয়া হৈ গল বা বেংক বন্ধ হৈ গল কিন্তু আপুনি সেই 5000 টাকাই পাব বুলে নাই নাই মোৰটো 5000 টাকা নাছিল as per the rule of DICGC আপুনি মোক ইন্সুরেন্স কৰি দিব লাগিব 5 lakhs rupees so bank cannot provide you the 5 lakhs rupees bank only pay to you the 5000 you deposit okay and the next thing is what এতিয়া ধৰি লওক আপুনি বুলে 20 লাখ টাকা ৰাখিলে 20 lakhs okay 20 lakhs rupees আপুনি ৰাখিলে কিন্তু বেংক যদি কেনেবাকে বন্ধ হৈ যায় the bank cannot return you the 20 lakhs if generally নহয় but যদি কেতিয়াবা কিবা কাৰণত হৈ যায় তেতিয়া আপোনাৰ ইন্সুরেন্স ফৰ এ স্পেসিফিক নিয়াৰলি 5 lakhs rupees অৰ ইন্সুরেন্স মান থাকিব গোটেই 20 lakhs আপুনি নাপাব ঠিক আছে সো এই ইন্সুরেন্স সিস্টেম টু আপোনাৰ এটা থাকি গল যেটো ব্যাংকে প্রভাইড করে কিন্তু NBFC ৰ কোনো ধৰণৰ ডিপোজিটত আরে ভাই ডিপোজিটেই নলয় তো কৰপৰা ডিমান্ড ডিপোজিট থাকিলেনো আপোনাৰ ইন্সুরেন্স দিব ডিমান্ড ডিপোজিটেই নাই ঠিক আছে আৰু সংবিধিবদ্ধ সংৰক্ষণ স্ট্যাচুটৰি ৰিজাৰ্ভৰ ক্ষেত্ৰত বেংকে CRR SLR মেইনটেইন কৰিব লাগে ঠিক আছে এইটোৱে NBFC এ CRR SLR মেইনটেইন কৰিব নালাগে বাস this is the difference between NBFC and bank okay so অবেংকিং বিত্তীয় কোম্পানী সমূহ যা NBFC কোৱা হয় এই সমূহৰ বিষয় এইটো হৈছে জেনাৰেলি বেংকবোৰ বেংকিং ৰেগুলেশন এক্ট 1949 ৰ অধীনত থাকে কোন থাকে ব্যাংকস ওকে এইবোৰ বেংকবোৰ স্থাপন কৰা হয় আৰু পৰিচালিত হয় বেংকিং ৰেগুলেশন এক্ট 1949 কিন্তু যিবোৰ কোম্পানিজ আছে তেওঁলোক কোম্পানিজ এক্ট 1956 ৰ ধাৰা ইয়াৰ এমেন্ডমেন্ট কৰা হৈছিল 2019 এই ইয়াৰ ধাৰা কোম্পানিজ বোৰ চলে গতিকে বেংক বেলেগ কনসেপ্ট হয় বেংকৰ ৰেগুলেশন এক্ট বেলেগ আছে কিন্তু কোম্পানিজ এস্টাব্লিশমেন্ট এন্ড ৰেগুলেশন এক্ট বেলেগ আছে সো কোম্পানিজ এস্টাব্লিশমেন্ট এন্ড ৰেগুলেশন হয় কোম্পানিজ এক্ট 1956 amendment in 2019 okay sorry 2013 not 19 okay 13 not 19 okay 2013 or regulation mote 1956 amendment in 2013 or regulation mote companies bosol goti ei NBFC jetia khula hoy tak register korwa hoy under companies act 1956 or 2013 ঠিক আছে जी কোম্পানি जी ঋণ অগ্রিম ধন শেয়ার স্টক বা বন্ড অধিগ্রহণ লিজিং হায়ার পারচেজ বীমা সিট ব্যবসায়ৰ হৈতে জেনাৰেলি জড়িত ইয়াত আপুনি কতো দেখা নাই ডিপোজিটৰ কথা গতিকে এওঁলোকে লোন ডেফিনেটলি প্ৰভাইড কৰে বাট দে ডোন্ট টেক এনি ডিপোজিট ওকে ইয়াৰ নিয়ন্ত্ৰণ মূলত ভাৰতীয় ৰিজাৰ্ভ বেংকৰ ধাৰা ভাৰতীয় ৰিজাৰ্ভ বেংক আইন 1934 ৰ চ্যাপ্টাৰ 3b ইয়াৰ কথা কোৱা হৈছে ঠিক আছে পার্ট 3b অফ রিজার্ভ ব্যাংক অফ ইন্ডিয়া RBI Act 1934 ত এই NBFC রেগুলেশনৰ কথা কোৱা হৈছে ওকে যদি কোনো কোম্পানীয়ে 50-50 পৰীক্ষাত উত্তীৰ্ণ হয় তেন্তে সেই কোম্পানী ৰিজাৰ্ভ বেংকৰ ওচৰত আনুষ্ঠানিকভাৱে NBFC হিচাপে পঞ্জীয়নভুক্ত কৰিব পৰা যায় বিত্তীয় সম্পত্তিৰ মুঠ সম্পত্তিৰ 50% তকৈ অধিক হ'ব লাগিব মুঠ সম্পত্তিৰ অধিক
হ'ব লাগিব 50%। ওকে, বিত্তীয় সম্পত্তিৰ পৰা হোৱা উপাৰ্জন মুঠ উপাৰ্জন 50%তকৈ অধিক হ'ব লাগিব। ব্যতিক্ৰমী যদি স্টেপবোৰ যদি চাওঁ, যিবোৰ কোম্পানীয়ে মুখ্য ব্যৱসায় কৃষি উদ্যোগ বা সামগ্ৰিক সেৱা বিক্ৰী বা ক্ৰয়, সেইবোৰক ৰিজাৰ্ভ বেংকে এনবিএফচি হিচাপে নিয়ন্ত্ৰণ নকৰে। স্পেচিফিকেলি এনবিএফচি হ'বলৈ আপুনি কি কৰিব লাগিব? লোনছ, ওকে, ষ্টকছ, বণ্ড, শ্বেয়াৰ্ছ, লিজিং, হায়াৰ পাৰ্চেজ, হাইপথিকেটেড, এইবোৰৰ লগত জড়িত হ'ব লাগিব। ঠিক আছে, প্ৰস্তাৱিত সংশোধনীসমূহ হৈছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই এনবিএফচি গোটসমূহক চিনাক্তকৰণ প্ৰক্ৰিয়া সংশোধন কৰি তেওঁলোকৰ নিয়ন্ত্ৰণ পৰিসৰ বৃদ্ধি কৰিবলৈ খচৰা নিৰ্দেশ জাৰি কৰিছে। আপাৰ লেয়াৰ বাবে নতুন মাপদণ্ড। এতিয়া এনবিএফচি জেনেৰেলি তেওঁলোকৰ কিমান এমাউন্ট অফ ক্যাপিটাল আছে তাৰ ওপৰত আপাৰ লেয়াৰ এনবিএফচি, লোৱাৰ লেয়াৰ এনবিএফচি, মিডল লেয়াৰ এনবিএফচি বুলি ধৰা হয়। যিবোৰ এনবিএফচিৰ ঠিক আছে ক্যাপিটাল সম্পত্তিৰ পৰিমাণ 1 লাখ কোটি টকা বা তাতকৈ অধিক সম্পত্তি থাকে, যিকোনো এনবিএফচি স্বয়ংক্ৰিয়ভাৱে এনবিএফচি ইউএল লৈ পৰিগণিত হৈ যাব। ঠিক আছে, নেক্সট জটিলতা হ্ৰাস। পৰামিটাৰ ভিত্তিক স্কোৰিং মডেল বা শীৰ্ষ 10টা বৃহৎ প্ৰতিষ্ঠানৰ তালিকা ব্যৱস্থাটো স্থাপন কৰিব। এতিয়া ইয়াত হয় কি, এটা কিছুমান প্যাৰামিটাৰ্স থাকে। এতিয়া চাওক, টপ লেয়াৰ এনবিএফচিছ, আপাৰ লেয়াৰ এনবিএফচিছ, মিডল লেয়াৰ এনবিএফচিছ, বেস লেয়াৰ এনবিএফচি। এতিয়া ইয়াত কাৰেন্ট ইয়াত জেনাৰেলি টপ লেয়াৰ এনবিএফচিছ 1 লাখ কৰোৰ বুলি কোৱা হৈছে। আপাৰ লেয়াৰ ইয়াতো কিছুমান স্পেচিফিক টকা থাকে। মিডল লেয়াৰত 1000 কৰোৰ এণ্ড এভভ, আৰু বেস লেয়াৰৰ এনবিএফচি বোৰ হৈছে লেস দেন 1000 কৰোৰৰ যদি ক্যাপিটাল থাকে। ঠিক আছে, সো এইবোৰ লেয়াৰৰ ওপৰত সাইজ এণ্ড ৰিস্ক, যিমান লেয়াৰ ওপৰত গৈ থাকিব, হায়াৰ লেয়াৰত গৈ থাকিব, কিমান ৰিস্ক আপোনাৰ কমি থাকিব, সৰি বাঢ়ি থাকিব। ওকে, সো দ্য থিং ইজ চৰকাৰী এনবিএফচি সমূহৰ অন্তৰ্ভুক্তি ৰেহাই বাতিল। এতিয়া কিছুমান এনবিএফচি আছে যেনে নাবাৰ্ডু আছে, এক্সিম বেংক আছে, এছআইডিবিআই, সিডবি যাক কোৱা হয়, ষ্টেট ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়া। সিডবিৰ ফুল ফৰ্ম হৈছে ষ্টেট ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়া। এক্সিম বেংকটো হৈছে এক্সপোৰ্ট ইম্পোৰ্টৰ কৰাৰ কাৰণে, আৰু নাবাৰ্ড হৈছে নেশনেল বোৰ্ড ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট। ঠিক আছে, এইবোৰো আছে। এইবোৰ সংস্থানে ৰেহাই যোগ্য হ'ব। ঠিক আছে, নিয়ন্ত্ৰণৰ ক্ষমতা যদি আমি চাবলৈ যাওঁ, সম্পত্তিৰ নিৰ্ধাৰিত সীমা অতিক্ৰম কৰা চৰকাৰী এনবিএফচি সমূহ ব্যক্তিগত খণ্ডৰ এনবিএফচি ইউএলৰ দৰে কঠোৰ নিয়ম আৰু তালিকাভুক্তকৰণ নিৰ্দেশনা মানি চলিব লাগিব। ঠিক আছে, ব্যক্তিগত প্ৰতিষ্ঠানসমূহে যিমান নিয়ম নীতি মানি চলিব লাগিব, চৰকাৰী সংস্থাসমূহে সিমানেই নিয়ম নীতি মানি চলিব লাগিব। ওকে, so on the basis of this discussion, you have a practice question and you can submit after attempting this question in the comment section. Okay, so these are main topic. এই দুটা বহুত বেছি ইকোনমি পার্সপেক্টিভৰ ফালৰ পৰা বহুত বেছি ইম্পৰ্টেন্ট টপিক আছিল। এই সপ্তাহত আমি পুনৰ লগ পাম নেক্সট সপ্তাহত উইথ সাম ইকোনমিক টপিক, যেটো সম্প্ৰতি ঘটনাৱলীত থাকিব। ঠিক আছে, তেতিয়ালৈকে ভালে থাকক, কুশলে থাকক। থ্যাংক ইউ অল।